Hello students, welcome to APSC. মই ধনশ্ৰী এটা নতুন ভিডিঅলৈ তোমালোক সকলোকে স্বাগতম জনাইছো। তো আজি আমি ইকনমিক্সৰ ফাৰ্ষ্ট চেপ্টাৰটো আৰম্ভ কৰিম which is basic concepts of economic অৰ্থনীতিৰ মৌলিক বিষয়সমূহ ঠিক আছে। তো চেপ্টাৰটো আৰম্ভ কৰাৰ আগতে তোমালোকে যদি আমাৰ একাডেমিটোৰ কথা জানিবলৈ বিচাৰিছা তোমালোকে আমাৰ ওয়েবসাইটটো যাব পাৰা তাত আমাৰ কোৰ্সেছবোৰ আছে লগতে আমাৰ ইউটিউব চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰিব পাৰা so that তোমালোকৰ বাকি চেপ্টাৰছ বিলাকো তোমালোকে free of cost avail কৰিব পাৰা Okay, so yes, a chapter to পৰা তোমালোকৰ half yearly 10 marks আহিব ঠিক আছে আৰু annual ঠিক আছে so half yearly যদি চাও half yearly 10 marks আৰু annual কিবা আহিব 5 marks right so yes এটা important chapter হয় আৰু ইয়াতে basic concepts খিনি চাম আমি ঠিক আছে মৌলিক বিষয় ঠিক আছে মৌলিক যিবিলাক বিষয় আছে basic খিনি আমি ইয়াতে পঢ়িম ঠিক আছে ইকনমিক্সৰ So ইয়াতে আমি চেপ্টাৰটো কি পঢ়িম আমি এবাৰ চাই লও why do we need to study economics যে আমি অৰ্থনীতি কিয় পঢ়িব লাগে which is the acceptable definition of economics যে অৰ্থনীতিৰ যেটো সংজ্ঞা হেতু কি হয় ঠিক আছে আটাইতকৈ গ্ৰহণযোগ্য which is the acceptable মানে গ্ৰহণযোগ্য সংজ্ঞা কি হয় হেতু আমি ইয়াতে চাম লগতে what is the scope of the study of economics মানে economicsৰ পৰিসৰ বা অৰ্থনীতিৰ পৰিসৰ মানে অৰ্থনীতি বিজ্ঞানৰ যেটো পৰিসৰ হয় হেতু কি হয় লগতে which basic concepts of economics do we require যে আমাৰ অৰ্থনীতিৰ কোনখিনি বিষয় আমাক লাগিব আমি সেইখিনি চাম right so these are the four key points which we'll going to study right আমি এইখিনি টপিক পঢ়িম so yes now let's begin the class okay so in the very first paragraph তোমালোকক কি দিছে economics is an important part of social science মানে economics মানে অৰ্থনীতি বা অৰ্থবিজ্ঞান যদি আমি কই ইয়াতে সমাজ বিজ্ঞানৰ এটা গুৰুত্বপূৰ্ণ অংগ হয় right so ইয়াতে তোমালোকৰ কি কৈছে the study of the economic activities of an individual as a part of society is known as economics so ইয়াতে কি কৈছে যে ইয়াতে আমি কি পঢ়িম the study of the economic activities So ইয়াতে তোমালোকৰ কি কৈছে the study of the economic activities of an individual এজন মানুহৰ যেটো অৰ্থনৈতিক কাৰ্যকলাপ থাকিব হেতুৰ বিষয়ে পঢ়াটোৱে কি হৈ যায় known as economics হেতুকে কি বুলি কম আমি অৰ্থবিজ্ঞান ঠিক আছে বা অৰ্থনীতি বুলি আমি ক'ব পাৰো the word economics has been derived from the Greek word oikonomia ঠিক আছে যে economics শব্দটো কোৰ পৰা আহিছে এটা গ্ৰীক শব্দ যেটো হৈছে oikonomia ঠিক আছে oikos means family oikos মানে হৈছে পৰিয়াল আৰু nomos মানে হৈছে rules ঠিক আছে মানে কিছুমান নীতি ঠিক আছে therefore economics is regarded as the rules which direct the running of a family or society the society বা family চলাবলৈ যিবিলাক নীতি নিয়ম থাকিব হেতুকে কোৱা হৈছে economics বা অৰ্থনীতি বুলি কোৱা হৈছে right so now come to this part what the necessity of economics যে অৰ্থনীতিৰ প্ৰয়োজন কি আছে ঠিক আছে প্ৰয়োজনীয়তা বুলি আমি ক'ব পাৰো অসমীয়া ঠিক আছে so economics আমাক কিহৰ কাৰণে ইমান প্ৰয়োজন হয় so first of all there are several reasons for the necessity of the study of economics yes definitely বিভিন্ন কাৰণ আছে ইয়াৰে A few of these can be mentioned brief okay so healthy democracy requires civic consciousness of the people A tax-paying citizen would surely want to know that how government collects revenue say এখন গণতন্ত্ৰত মানুহবিলাকক কি লাগিব এটা সজাগতা লাগিব ঠিক আছে নিজৰ মাজত এটা সজাগতা লাগিব যেনেকে এজন ট্যাক্স পেইং যে কৰ দিয়ে ঠিক আছে কৰ বিলাক যে এজন মানুহে দিব তেও জানিব বিচাৰিব যে সেই চৰকাৰে যিবিলাক ৰাজস্ব সংগ্ৰহ কৰে সেই ট্যাক্স দিয়াৰ পিছত যিবিলাক চৰকাৰে ৰাজস্ব সংগ্ৰহ কৰে সেইবোৰ কেনেকে সংগ্ৰহ কৰে ঠিক আছে how it spends and the collected revenue আৰু যিবিলাক ৰাজস্ব সংগ্ৰহ কৰে চৰকাৰে হেকিন তেওঁলোকে কেনেকে খৰচ কৰে what rules govern the process of expenditure আৰু খৰচ কৰাৰ মানে ৰুলটো কি আছে নিয়ম মানে প্ৰসেসটো কেনেকুৱা ব্যৱস্থাটো কেনেকুৱা right is the revenue being spent judiciously যে
ঠিক হিচাপে খৰচ হৈছে নে নাই এণ্ড সো অন এনেকুৱা ধৰণৰ কিছুমান আমাক কি লাগিব সজাগতা লাগিব আমি চাব লাগিব যে চৰকাৰখনে যিবিলাক টেক্স লব টেক্স বিলাকৰ পৰা যিবিলাক পইচা পাব সেইবোৰ পইচা ক'ত খৰচ কৰিছে সেইবোৰ চাব লাগিব আমি A social organizer or reformer would want to find out the reasons for widespread and abject poverty. যে ৰিফৰ্মাৰ মানে সামাজিক সংস্কাৰক এজনে এইটো বিচাৰিব যে তেওঁ কেনেকে পভাৰ্টি যিবিলাক দৰিদ্ৰতা থাকে সেইবিলাক বিচাৰিব ঠিক আছে তেওঁ সেইবিলাকৰ কাৰণবিলাক বিচাৰিব ঠিক আছে যে ইমান যে পভাৰ্টি হৈ আছে ইমান যে দৰিদ্ৰতা হৈ আছে এজন সমাজ সংস্কাৰকে সেই বস্তুবোৰ বিচাৰিব When doing that, you will able to understand that many of the reasons for this problem are economic in nature. যে দৰিদ্ৰতাৰ কথা যেতিয়া আমি পঢ়ো তেতিয়া বহুতখিনি বস্তু আমি কি দেখা পাম যে বহুতখিনি বস্তু অৰ্থনীতি বা ইকনমিক্সৰ লগত জড়িত হৈ আছে right as conscious customers এজন সজাগ উপভোক্তা হিচাপে কাস্টমাৰ মানে উপভোক্তা হিচাপে we would like to know the reasons for the rise in prices of essential commodities যে বস্তুবিলাকৰ দাম কিয় বাঢ়ে ঠিক আছে বস্তুবিলাকৰ ইমান যে মাজে সময়ে দাম বাঢ়ে কেইদিনমান আগত বিলাহীৰ দাম বাঢ়িছে পিয়াজৰ দাম বাঢ়িছে যে আমি সজাগ উপভোক্তা হিচাপে আমি ভাবিব লাগিব যে ইমান দাম কেলে বাঢ়িছে right What is globalization? গোলকীকৰণ কি হয় right? Globalization মানে কি হৈছে গোলকীকৰণ ঠিক আছে গোলকীকৰণ What are the merits and demerits? গুণ আৰু দুখ কি What is economic development? অৰ্থনৈতিক উন্নয়ন মানে কি বুজো What is environmental economics? পৰিৱেশিক অৰ্থনীতি মানে কি মানে পৰিৱেশৰ লগতো কিছুমান জড়িত হৈ থাকে important issues such as these are part of the subject matter of economics যে এনেকুৱা টপিক বিলাকে কি হৈছে economics মানে অৰ্থনীতিৰ বিষয় হয় ঠিক আছে right আমি বুজি পালো যে why do we need to study economics what is the necessity of studying economics যে অৰ্থনীতি কিয় আমাৰ পঢ়িব লাগে আমি এই গুটেখিনি বস্তু ইয়াতে চালো right I hope this is clear to you তোমালোকে বস্তুখিনি ভালদৰে বুজি পাইছা right so now come to this part definition of economics যে অৰ্থনীতিৰ সংজ্ঞা কি আছে ঠিক আছে অকমান এখিনি বিভিন্নজন অৰ্থনীতিবিদে দিছে ইকনমিস্ট বিলাকে দিছে গতিকে it can be little bit tactical অকমান তোমালোকে টান পাব পাৰা but I will clear you ঠিক আছে মই গুটেখিনি বস্তু clear কৰি দিম right so ইয়াতে প্ৰথমতে কৈছে several economists have given different definitions of economics yes but বহুত economist মানে অৰ্থনীতিবিদ ঠিক আছে অৰ্থনীতিবিদ সে বিভিন্ন ইকনমিস্টে কি দিছে বিভিন্ন definitions different কি দিছে definition মানে সংজ্ঞা দিছে তাৰ মাজত এডাম স্মিথ আছে এলফ্ৰেড মাৰ্শাল আছে লিওনেল ৰবিনছ আছে স্যামুয়েলসন এন্ড নৰ্থ হছ ঠিক আছে সো এই কেইজন কিছুমান অকমান পপুলাৰ কি হয় অৰ্থনীতিবিদ হয় now come to এডাম স্মিথ's definition যে এডাম স্মিথৰ সংজ্ঞাটো কি হয় এডাম স্মিথ who is considered father of economics the অৰ্থনীতিৰ পিতৃ স্বৰূপ বুলি যদি আমি কও তেও হৈছে এডাম স্মিথ in his famous book তেওঁৰ এখন কিতাপত তেওঁ কি কৈছে তেওঁৰ কিতাপখনৰ নামটো হৈছে an inquiry into the nature and causes of the wealth of nations ঠিক আছে এই কিতাপখনৰ যেটো ইংলিশ নেম হয় সো ইয়াতে অসমীয়া নেম তেনেকে নাই গতিকে তেওঁৰ এইখন কিতাপত এটা সংজ্ঞা দিছে published in 1776 বহুত আগৰ 1776 চনতে তেও এইখন কিতাপ লিখিছিলে তাতে তেও এটা ইকনমিক্স বা অৰ্থনীতিৰ এটা সংজ্ঞা দিছে হেতু তেও কি কৈছে the size of wealth যে wealthৰ কি হয় সায়েন্স হয় সম্পদৰ কি হয় বিজ্ঞান বুলি ইয়াতে কৈছে right ঠিক আছে সো তেও ইয়াতে কি কৈছে the science of wealth ইয়াতে সম্পদৰ বিজ্ঞান বুলি তেও কৈছে right this definition is considered as wealth based definition এটো সম্পত্তিৰ ওপৰত ভিত্তি কৰি বনোৱা definition হয় Smith's definition was criticized by later social scientists like Carlyle and Ruskin as being the gospel of the mammon so ইয়াতে কি কৈছে যে তেওঁৰ যেটো সংজ্ঞা দিছে সংজ্ঞাটো Carlyle ঠিক আছে social scientist সমাজ বিজ্ঞানী Carlyle আৰু Ruskinে কি কৰিছে criticize সমালোচনা কৰিছে আৰু ইয়াতে কি কোৱা হৈছে এটো কোৱা হৈছে যে gospel of the mammon ঠিক আছে ইয়াতে
যক্ষৰ বাণী বুলি কৈছে ঠিক আছে যক্ষৰ বাণী বুলি কৈছে মানে ইয়াতে কি কৈছে wealth can never be the main aim of human life মানে ইয়াৰ অৰ্থটো এটো যে সম্পদ মানুহৰ জীৱনৰ কি হ'ব নোৱাৰে মেইন মুখ্য লক্ষ্য হ'ব নোৱাৰে ঠিক আছে it is only a means of achieving this এটো কি হয় এটা কিবা এটা পোৱাৰ আহিলা বুলিহে আমি ক'ব পাৰো too much emphasis on wealth would turn economics into dismal science যে ইয়াতে কি কৰিব পাৰে যে যদি আমি বহুত বেছি wealthৰ সম্পত্তিৰ ওপৰত যদি গুৰুত্ব দিও হেতু নিৰাশাব্যঞ্জক বা নিৰাশাজনক বিজ্ঞান বুলি ক'ব পৰা যাব ঠিক আছে সো তেওঁৰ এই বস্তুখিনি অৰ্থ এটো কোৱা হৈছে যে এডাম স্মিথ তেখেতে বহুত বেছি wealthৰ ওপৰত গুৰুত্ব দিছে কিন্তু wealth টো আমাৰ মেইন এইম মানে মুখ্য লক্ষ্য আমাৰ জীৱনৰ হ'ব নোৱাৰে এটো এটা কি হয় ইটস আ মিন্স অফ এচিভিং দিস ঠিক আছে এটো achieve কৰা কিবা এটা পোৱাৰ কি হয় আহিলাহে হয় ৰাইট সো সেই কাৰণে যদি আমি বহুত বেছি সম্পত্তি বা সম্পদৰ ওপৰত গুৰুত্ব দিও তো হেতু বস্তু নিৰাশাজনক হৈ যাব ৰাইট সো হেতু কথা কৈছে নাও কাম টু দিস আলফ্ৰেড মাৰ্শ্বালস ডেফিনিশনস যে আলফ্ৰেড মাৰ্শ্বালে কি কৈছে আমি এবাৰ হেতু চাই লও ৰাইট কেম্ব্ৰিজ ইকনমিক্স তেও কেম্ব্ৰিজ ইকনমিক্স আছিলে কেম্ব্ৰিজ অৰ্থনীতিবিদ আছিলে Alfred Marston in his book তেওৰো এখন কিতাপ আছিল Principles of Economics published in 1819 1890 চনত এখন পাবলিশ হৈছিল তেও কি কৈছিল according to him economics is the study of the mankind in the ordinary business of life যে মানুহৰ যিবিলাক ordinary কি থাকে business of life মানে দৈনন্দিন কাম কাজ যেটো থাকে সো সেই বস্তুখিনি কি হয় economics বুলি কোৱা হয় যে মানুহৰ যেটো দৈনন্দিন কাম হয় হেতুৰ স্টাডি কৰাটোৱে কি হৈছে economics হয় it examines that the part of individual and social action which is most closely connected with the attainment and with the use of material requisites of well-being say যেটো day to day কাম মানে দৈনন্দিন যিখিনি কাম হয় এজন মানুহৰ হেতু কৰ লগত জড়িত হৈ যায় হেতুৱে পাৰ্থিব কল্যাণ ঠিক আছে ম্যাটেৰিয়েল ওয়েল বিং আমাৰ নিজৰ কাৰণে বা টকা বস্তুটো টকা পইচাৰ লগতো ৰিলেটেড হয় সো সেই কাৰণে কৈছে যে যেটো দৈনন্দিন কাম কাজ আছে হেবোৰৰ ওপৰত ষ্টাডি কৰাটো কি হৈ যায় economics বুলি কৈছে just it is on one side a study of wealth and on the other side more important side a part of study of human beings যে ইয়াতে কৈছে এটা সাইডত আমি wealth yes সম্পদৰ কথা আমি কম কিন্তু আনটো সাইডে মানুহৰ কথাও ইয়াতে কোৱা হৈছে যে মানুহৰ দৈনন্দিন কাম কাজ বিলাক কেনেকুৱা হয় হেতুৰ ওপৰতো গুৰুত্ব দিয়াৰ কথা কৈছে Marshall's definition is an improvement on Smith's definition Smithত আমি অকল wealthৰ কথা পাইছিল কিন্তু তেও মানুহৰ লগতে wealth দুটাই কৈছে গতিকে অকমান কি হয় Smithতকে ভাল হয় however তথাপিও Marshall's definition did not earn the distinction of being acceptable definition of economics কিন্তু তেওঁৰ definition বা তেওঁৰ সংজ্ঞাটো ইমান বেছি গ্ৰহণযোগ্য নাছিলে This is because Marshall only mentioned about the welfare derived from the material goods. তেও অকল কৈছিলে যে যিবিলাক material goods মানে যিবিলাক পাৰ্থিব বস্তু থাকে ঠিক আছে লাইক মোবাইল ফোন হক বা এখন বোৰ্ড দেখিছে সো এইবিলাক কি হয় materialistic things হয় ঠিক আছে এইবোৰ বস্তুৰ পৰাহে তে অকল material goodsৰ পৰাহে যে মানুহৰ welfare বা কল্যাণ হ'ব পাৰে হেতু মেনশন কৰিছে বাট কেতিয়াবা কি হয় welfare derived from non material services such as those of teacher or doctor were not mentioned by him যে কেতিয়াবা কি হৈছে যে যিবিলাক কাম কেতিয়াবা কি হয় নন মেটেৰিয়েলিস্টিক লাইক মানে টিচাৰ ঠিক আছে এজন শিক্ষক বা এজন ডক্টৰৰ পৰাও আমি যিবিলাক সাৰ্ভিস সেৱা পাও হেতু মেনশন কৰা হোৱা নাই ইয়াতে অকল বস্তুবিলাকৰ ঠিক আছে মোবাইল ফোন হক কম্পিউটাৰ ল্যাপটপস এনেকুৱা ধৰণৰ বস্তুবিলাকৰহে দেও কথা কৈছিল সেই কাৰণে এই সেক্টৰটোৰ কথা কোৱা নাই যে টিচাৰ বা ডক্টৰৰ পৰা আমি যেটো পাও হেতু তে মেনশন কৰা হোৱা নাই গতিকে কি হয় এটো মানে ইমান বেছি acceptable নহয় বুলি কৈছে আৰু লগতে ইয়াতে কৈছে for example use of alcohol drugs cigarettes do not lead to the increase in the welfare of man even এনেকুৱা কিছুমান বস্তু আছে যিবিলাক মানুহৰ কল্যাণৰ কাৰণে কাম নকৰে যেনেকৈ হক alcohol ঠিক আছে মাদক দ্ৰব্য হক drugs হক cigarettes এইবোৰে মানুহৰ স্বাস্থ্য বেয়াহে কৰে ৰাইট কিন্তু ইকনমিক্স অৰ্থনীতিত কিন্তু এইবোৰ বস্তু কেনেকৈ প্ৰডিউস কৰা হয় কেনেকৈ উৎপাদন কৰা হয় বা কেনেকৈ কনজাম্পশন কেনেকৈ ভোগ কৰা হয় কেনেকৈ বিতৰণ কৰা হয় এই বস্তুবিলাকৰ কথাও ডিসকাস কৰা হয় গতিকে এইৰ ডেফিনিশনটো কি আছে বস্তুখিনি আধৰুৱা হয় আছে এটা সাইডৰ কথা কৈছে আনটো সাইডৰ কথা কোৱা নাই ৰাইট ক্লিয়াৰ ওকে নেক্সট আমি কি পঢ়িম লিওনেল ৰবিন্স ডেফিনিশন যে এখেতে কি কৈছে
Economist Lionel Robbins in his book, again তেওঁলোকে নিজৰ কিতাপতে এইবোৰ মেনশন কৰিছে, তেওঁৰ কিতাপত কি কৈছে, an essay on the nature and significance of economic science published in 1932, 1932 চনত তেওঁৰ বুকখন পাবলিছ হৈছিলে, put forward the most acceptable definition of economics. তেওঁ আটাইতকৈ গ্ৰহণযোগ্য ইকনমিক্স অৰ্থনীতিৰ যিটো আটাইতকৈ গ্ৰহণযোগ্য সংজ্ঞা সেইটো তেওঁ আগবঢ়াইছিল। তেওঁৰ মতে economics is the science which studies human behavior as a relationship between ends and scars means which have alternative uses. So ইয়াতে তেওঁ কি কৈছে যে তেওঁ কৈছে economics is the science which studies human behavior. যে তেওঁ মানুহৰ আচৰণৰ কথা কৈছে, ঠিক আছে, তেওঁ মানুহৰ আচৰণৰ কথা কৈছে আৰু as a relationship between ends and scars means which have alternative uses. আৰু ইয়াতে কি কৈছে যে তেখেতৰ মতে যে যিটো বিজ্ঞানে মানুহৰ আচৰণক মানুহৰ অপৰিসীম কি হয় অপৰিসীম আশা বা লক্ষ্য ইয়াৰ বিপৰীতে বিকল্প ব্যৱহাৰ কৰিবলগীয়া সীমিত সম্পদৰ মাজৰ সম্পৰ্ক হিচাপে অধ্যয়ন কৰে। মানে ইয়াতে তোমালোকক যদি মই কওঁ যে মানুহৰ যেটো আচৰণ, ঠিক আছে, যি বিজ্ঞানে মানুহৰ আচৰণ লগতে যিবিলাক সীমিত বস্তু থাকে, ঠিক আছে, যিবিলাক সীমিত বস্তু থাকিব সেই সীমিত বস্তুবোৰে মানুহৰ যেটো unlimited wishes wants থাকে, ঠিক আছে, অপৰিসীম আশা থাকে, সেই বস্তুবিলাকক ফুলফিল কৰাটোহে বুজায়, ঠিক আছে। ইয়াতে তোমালোকে ভালদৰে বুজি পাবা যে কোন কেটা মেইন পইণ্টছৰ কথা কৈছে। This definition highlights three main points, মানে human wants are unlimited, যে কৈছে মানুহৰ যিবিলাক wants বা অভাৱ সেইবিলাক কি unlimited, মানুহৰ ইচ্ছা বিলাক বেছিভাগ কি হয় অপৰিসীম হয়, ঠিক আছে। So resources to satisfy human wants are limited, আৰু যিবিলাক resources সম্পদ যিবিলাক থাকিব, যে মানুহৰ অভাৱ পূৰণৰ কাৰণে যিবিলাক সম্পদ থাকিব, আমাৰ আশা অভাৱ এইবিলাক পূৰণৰ কাৰণে যিবিলাক সম্পদ থাকিব সেইবিলাক কি হয় লিমিটেড, সীমিত হ'ব, ঠিক আছে। Scarce resources have alternative uses, ঠিক আছে। আৰু ইয়াতে সীমিত সম্পদ বিলাকৰ কি আছে বিকল্প ব্যৱহাৰ আছে। গতিকে ইয়াৰ পৰা আমি ক'ব পাৰো যে মানুহৰ যিবিলাক unlimited wishes বা wants থাকে, মানুহৰ যিবিলাক অপৰিসীম আশা থাকে, সেই আশাবিলাক যিবিলাক সীমিত কি থাকে, সীমিত সম্পদ বিলাক থাকে, এই সীমিত সম্পদ বিলাকে কেনে ধৰণে বিকল্প হিচাপে ব্যৱহাৰ কৰি সেইবোৰ আমি ব্যৱহাৰ কৰিব পাৰো, সেই বস্তুটোকে ষ্টাডি কৰাৰ কথা কৈছে। So this is a little complicated, অকণমান টান হ'ব পাৰে, but আইডিয়া কেটা তোমাৰ তেনেকুৱাই হয়, ঠিক আছে। Yes, ক্লিয়াৰ নহলে তোমালোকে আমাক খুদিবও পাৰা, right? So these 3 points give to rise economic problems or problems of choice, ঠিক আছে। So এই বস্তু কেটাই কি দিছে যে problems of choice, মানে বাছনি কৰা, বাছি লোৱাৰ এটা সমস্যা দিছে, মানে the problem of deciding which want among the unlimited wants is to be fulfilled by using the scarce resources, যে আমাৰ যে ইমান বেছি অপৰিসীম মানে কি আছে আশা আছে, আমাৰ যিবিলাক অভাৱ আছে, সেই অভাৱবিলাক কোনটো সীমিত সম্পদৰে পূৰ কৰা হ'ব with alternative usage, যেটো আমি বিকল্প হিচাপে ব্যৱহাৰ কৰিব পাৰো। So হেতু কি হয় economic problem, মানে বা problem of choice, হেতু হৈছে বাছনি বা বাছি লোৱা সমস্যা, যে আমি কোনটো সম্পদ alternative হিচাপে use কৰি আমাৰ wish টো fulfill কৰিব পাৰো, right? So Robbins definition is also called definitions of scarcity, যে তেওঁৰ definition টো কি হয় বিশেষকৈ scarcity মানে নাটনি, ঠিক আছে, নাটনি বা দুষ্প্ৰাপ্যতা বুলি আমি ক'ব পাৰো। So তেওঁ নাটনিৰ কি দিছে সংজ্ঞা দিছে, right? So Robbins definition is not above criticism, তেওঁৰ যেটো সংজ্ঞা হেতু সমালোচনা কৰিছে। According to the critics, the problem of attaining present economic development is more important than the problem of choices. So যিবিলাকে তেওঁ সমালোচনা কৰিছে তেওঁলোকে কৈছে যে the problem of attaining present economic development, বৰ্তমান যেটো আমি অৰ্থনৈতিক উন্নয়ন যেটো আমি লব লাগে, হেতু বাছি লোৱা যেটো সমস্যা, আমাৰ যে বাছনি কৰা যেটো সমস্যা তাতকে বেছি গুৰুত্বপূৰ্ণ হয়, ঠিক আছে। মানে আমাৰ বৰ্তমান সময়ৰ অৰ্থনৈতিক যেটো উন্নয়ন হেতু বেছি কি হয় গুৰুত্বপূৰ্ণ হয়। But Robbins silent on this point, কিন্তু তেওঁ যিজনে এইটো definition দিছে তেওঁ এইটো কথা মাত মতা নাই বা তেওঁ নিমাত আছিলে, right? Clear? Okay, so next আমি Samuelson and Nordhaus's definition, এইটো বিষয়ে আমি পঢ়িম, ঠিক আছে। এই দুজন তেওঁলোকৰ ফটো হয়, ঠিক আছে, Samuelson and Nordhaus.
Samuelson and Nordhaus have combined the concept of scarcity with efficiency. Teo natoni aru efficiency. ঠিক আছে যে Samuelson and Nordhaus have combined concept of scarcity and efficiency. Teo natoni aru ifale ki koise efficiency মানে দক্ষতা ঠিক আছে দক্ষতাৰ কথা কৈছিলে and put forward a definition of economics. So এই দুটা মিক্স কৰি তেও কি কৰিছিলে অৰ্থনীতিৰ সংজ্ঞা দিছিলে. According to them, accepting the reality of existence of scarcity যে তেওঁলোকে কৈছিলে যে যেটো scarcity নাটনিটো আমি মানে কি কই মানি লব লাগিব the efficient use of resources by the society to produce valuable commodities যে এই যিখিনি আমি আমাৰ যিখিনি সম্পদ থাকে যিখিনি সীমিত সম্পদ থাকে সেই সম্পদখিনি আমি ভালদৰে দক্ষতাৰে ব্যৱহাৰ কৰি to produce valuable commodities form the subject matter of economics যে যিখিনি সীমিত সম্পদেৰে আমি কেনে ধৰণে এটা মূল্যবান বস্তু আমি সমাজৰ কাৰণে বনাব পাৰো accepting the reality of existence of scarcity যে নাটনি আছে কিন্তু আমি যিখিনি সম্পদ আছে কিনি আমি ভাল efficiently use কৰি যদি আমি সমাজৰ কাৰণে valuable commodity বা valuable বস্তু আমি মূল্যবান বস্তু বনাব পাৰো সো হেতুৱে কি হয় ইকনমিক্সৰ subject matter মানে হেতুৱে অৰ্থনীতিৰ বিষয় বস্তু বুলি কোৱা হৈছে the productive use of scarce resource is the subject matter of economics যেটো সীমিত সম্পদ সেই সীমিত সম্পদকে আমি কেনে ধৰণে ভাল দৰে ব্যৱহাৰ কৰিব পাৰো সেইটোৱে কি হৈছে ইকনমিক্সৰ বিষয়বস্তু বুলি তেও কৈছে ৰাইট